Hello everyone, welcome to Satya'sKitchen. অসমীয়া পাকঘৰলে সকলোকে পুনৰ এবাৰ আদৰণি জনাইছো। আশা কৰিছো সকলো ভালেই আছে বুলি। আজি আপোনালোকৰ অনুৰোধত বগৰীৰ ৰেচিপি এটা লৈ আহিছো। কিন্তু আচাৰৰ ৰেচিপি নহয় কাৰণ মই আচাৰ বহুত বনালো আৰু আচাৰ বহুত আছেগে আৰু এতিয়া। সেইকাৰণে অকনমান বেলেগ ধৰণে বনাইছো জাম টাইপত। যেটো ৰেচিপিটো আপোনালোকে ৰুটি, ভাত, পুৰি আদিৰ লগত খাই খুবেই ভাল পাব। বহুতে টেস্টি হৈছে ৰেচিপিটো খাবৰ কাৰণে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু কেনেকুৱা পালে জনাব। যদি ভাল পায় ভিডিওটো, যদি ৰেচিপিটো যদি ভাল পায় তেতিয়াহলে এটা লাইক দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, তেতিয়া মই দিয়া নতুন নতুন ভিডিও ৰেচিপি আপোনালোকে প্ৰথমে পাব। আহকচোন তেন্তে কেনেকৈ বনালো চাওঁ। আজি এই বগৰীৰ ৰেচিপিটো মই জাম টাইপত বনাইছো। আৰু এই জামটো আপোনালোকে ৰুটি, পুৰি, ভাত, আনকি ব্ৰেডৰ লগতো খাই বহুতেই ভাল পাব। পকা চাই বগৰী লৈছো অলপমান। বগৰীকেইটা এবাৰ খাই পানি চাই ল'ব যে মিঠা হয় নে নহয়। যদি বেছি টেঙা হয় তেতিয়াহ'লে যিকেইটা বেছি টেঙা সেইকেইটা অতৰাই ৰাখিব। এতিয়া ভালদৰে ৰানিং ৱাটাৰত বগৰীকেইটা ধুই লৈছো যাতে ইয়াত অকণমানো মাটি বা বালি থাকি নাযায়। নহ'লে অকণমান যদি বালি বা মাটি থাকি যায় তেতিয়া জামকণ খাবলৈ ভাল নালাগিব, কাৰণ অকণমান কেচেককৈ যদি উঠে যিকোনো হ'লেও জামত ভাল নালাগে। ভালকৈ ধুই লোৱাৰ পাছত এতিয়া বগৰীকেইটা এখন ডলাত মেলি দিছোঁ। এতিয়া বগৰীখিনি এটা ৰ'দত শুকুৱাই ল'ম। কেতিয়াবা কি হয়, কিছুমান কেঁচা বগৰী থাকে যিবোৰ ৰ'দত দিলে নিজে নিজে পকি যায়। সেইটো কাৰণেও দিয়া হয় ৰ'দত। খালি 2-3 দিন ৰ'দত নিদিব, নহ'লে একেবাৰে শুকাই গ'লে এই ৰেচিপিটো বনাবলৈ অসুবিধা হ'ব। এটা ৰ'দত দিয়াৰ পাছত মোক যিকেইটা কেঁচা বগৰী আছিলে সেইকেইটাও পকি গৈছে। এতিয়া এইদৰে আমি মুখখন খুলি ইয়াৰ যিকেইটা গুটি, সেই গুটিকেইটা আমি অতৰাই ৰাখিম। মানে ইয়াৰ ছালখন আৰু গুটিখিনি ছেপাৰেট কৰি ল'ম। কিন্তু ইয়াৰ গুটিটো আমি পেলাই নিদিওঁ, জাষ্ট বেলেগকৈ ছেপাৰেট কৰোঁ। এইখিনি ইয়াতো বহুতে ফ্লেছ থাকে। ঠিক তেনেদৰে বাকীখিনিও আমি সেম প্ৰচেছতে কৰি ল'ম। এয়া মই ছেপাৰেট কৰি লোৱা বগৰীৰ ছালখিনি দেখিছে, ইয়াৰ গুটিবোৰ অতৰাই ৰাখিছোঁ। অকল ছালখিনি লৈ লৈছোঁ। ইয়াত যিখিনি ফ্লাছ আছে সেইখিনি আছে ইয়াৰ লগতে। এতিয়া এইখিনি আমি এটা গ্ৰাইণ্ডাৰত পিচি ল'ম। একেবাৰে মিহিকৈ পিচিব নালাগে, যিমানখিনি পিচ খায়। কিন্তু পানী অকণমানো এড নকৰিব, পানী পিছত এড কৰিম আমি। এই বগৰীৰ গুটিখিনি এতিয়া আমি ছেপাৰেট কৰি ৰাখি থৈছোঁ। ইয়াত দেখিছে ন কিমান ধুনীয়া বগৰীৰ যিখিনি আচল টেষ্টখিনি ইয়াতে সোমাই আছে। এইখিনি আমি পিছত ব্যৱহাৰ কৰিম। কেনেকৈ ব্যৱহাৰ কৰিম আপুনি চাব। এয়া গুটি নোহোৱা বগৰীখিনি মই এইদৰে পিচি ল'লোঁ। একেবাৰে মিহি কৰা নাই, যিমানখিনি সম্ভৱ হয় ইয়াত মই পিচি ল'লোঁ, কাৰণ মই পানী অকণমানো এড কৰা নাই। পানী এড কৰিলে একচুৱেলি বহুতে বিজলুৱা টাইপ হৈ যায়, যিটো তেলত দিলে বৰ বেছি মানে ফুটিব। সেইটো কাৰণে মই এতিয়া পানী এড কৰা নাই, পানী আমি পিছত এড কৰিম। এতিয়া মই এখন ননষ্টিক পেনত মিঠাতেল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি ইয়াত ৰিফাইণ্ড অইল ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে ৰিফাইণ্ড অইলো ব্যৱহাৰ কৰিব পাৰে। মই ইয়াত 3-4 টেবুল চামুচমান দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত এতিয়া মই 1/2 টিস্পুনমান ক'লা জিৰা দিছোঁ। ক'লা জিৰা দিলে যিহেতু বগৰীত বহুতে ভাল লাগে খাবলৈ কাৰণে। ইয়াত যদি আপোনালোকে জিৰাকেইটা অকণমান খুন্দি পিচি লয় তেতিয়াও তেনেকৈও দিব পাৰে। 1 মিনিটমানৰ কাৰণে হেতা এখনে এইদৰে লৰাই জিৰাকেইটা ফুটাই ল'ব, তেতিয়া গোন্ধটো বেছি ভাল আহে। জিৰাকেইটা ভালদৰে ফুটাৰ পিছত এতিয়া এড কৰিছোঁ পিচি থোৱা বগৰীখিনি। ইয়াত মই বেছি মছলা ব্যৱহাৰ নকৰোঁ এইবাৰ, কাৰণ বগৰীৰে এটা ধুনীয়া সুগন্ধ থাকে। আৰু মাত্ৰ 2টা মছলা ব্যৱহাৰ কৰিম, যিকেইটা বগৰীৰ লগত বিশেষকৈ এই জেলিকনৰ লগত খাই পানি আপোনালোকে বহুতেই ভাল লাগিব, সোৱাদো দিব ধুনীয়াকৈ। এই বগৰী গুটিখিনিও এতিয়া ইয়াৰ লগতে দি দিছোঁ, কাৰণ ইয়াত বহুতেই মাংস লাগি আছে আৰু অতৰাবও নোৱাৰি এইখিনি। কিন্তু তেলত দি দিয়াৰ লগে লগে বা ভাজাৰ লগে লগে এই মাংসখিনি গলি যাব ইয়াৰ লগতে। কিন্তু বগৰীৰ যিখিনি ছালখিনি অকণমান ডাঠ হয়, যিহেতু নগলে সেইকাৰণে আমি পিচি ল'লোঁ। এতিয়া এইখিনি ভালদৰে গলিবৰ কাৰণে মই ইয়াত আধা কাপমান পানী এড কৰিম। পানী এড কৰিলে ধুনীয়াকৈ বগৰীৰ পৰা যিখিনি গুটিখিনিৰ মাংসখিনি লাগি আছে সেইখিনি ধুনীয়াকৈ গলি যাব আৰু একেলগে মিক্স হৈ যাব। এতিয়া দিছোঁ এটুকুৰা ডাঙৰ চাইজৰ ডালচেনি আৰু এখন তেজপাত মই এনেকৈ কাটি দিছোঁ 2 টুকুৰা কৰি পানি, কাৰণ পাছত আমি এই মছলাকেইটা অতৰাই দিম সিজাৰ পিছত। ধুনীয়াকৈ ইয়াৰ গোন্ধটো বগৰীখিনিৰ লগত মিক্স হোৱাৰ পিছত এই মছলাকেইটা আমি হাতেৰে যাতে অতৰাই দিব পাৰোঁ, সেইকাৰণে ডাঙৰকৈ দিছোঁ।
তাৰ পিছত দিছো 2 চামুচ মানে 2 টেবুল চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ ইয়াত জ্বলা বেছি নাই কালাৰটো কাৰণে দিছো যেহেতু মই গুড় এড কৰা নাই আৰু তাৰ পিছতে এড কৰিলো মই ইয়াত চেনি মই 1/3 কাপ লৈছিলো এতিয়া এদৰে হেতাৰে লৰাই মিডিয়াম টু স্লো ফ্লেমতে অলপ সময় ভাজি থাকিম যেতিয়ালৈকে চেনিখিনি ভালদৰে গলি নাযায় চেনি এড কৰাৰ পিছত আকৌ পানী এড নকৰিব নহলে বগৰীখিনি আৰু বেছি আকৌ টেঙা হৈ যায়গে মই চেনি আকৌ অকনমান এড কৰিছো কাৰণ অকনমান টেষ্ট কৰি চোৱাৰ পিছত চেনিটো কম পালো গতিকে আকৌ এড কৰিলো আপোনালোকে অকনমান টেষ্ট কৰি চাব পাৰে যদি দেখে যে বেছি টেঙা পায় তেতিয়া আকৌ অকনমান চেনি এড কৰি ল'ব পাৰে মই ইয়াত গুড় দিয়া নাই বেছি গুড় দি বনাব পাৰে এই ৰেচিপিটো জামখিনি যেতিয়া লাহে লাহে ডাঠ হ'বলৈ আৰম্ভ কৰিব তেতিয়া গেছৰ ফ্লেমটো স্লো কৰি দিব নহলে পানী ওপৰলৈ চিটিকি আহিব পাৰে সেইটো কাৰণে স্লো ফ্লেমতে ভাজিব তাৰ পিছত লৰাই লাহে লাহে জামখিনি ডাঠ হৈ অহাৰ লগতে ইয়াৰ কালাৰটো অকমান ডাৰ্ক হৈ যাব অকনমান নিমখ এড কৰি দিছো তেতিয়া ই পুৰা ধুনিয়াকৈ সোৱাদটো বেলেন্স কৰি দিয়ে এয়া দেখিছেনে লাহে লাহে জামখিনি ডাঠ হ'বলৈ ধৰিছে ইয়াত মই গেছৰ ফ্লেমটো কমাই ৰাখিছো যদি ৰেচিপিটো চাই ভাল লাগিছে তেতিয়া হলে এটা লাইক দি যাব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আহক পিছৰখিনি চাওঁ তেন্তে এদৰে হেতাৰে উঠালে এনেকে টাৰ নিচিনা বনিব তেতিয়া আমি গেছটো অফ কৰি দিম দেখিছেনে কিমান ধুনিয়া ঠিক হৈ গৈছে নহলে এখন প্লেটত লৈও চাব পাৰে আপুনি এটো দুটোপালমান দি চাব তাৰ পিছত অলপমান বেকা কৰি দিব যদি ধুনিয়াকে সকলোখিনি জাম একেলগে নামি আহে তললৈ তেতিয়া গেছটো অফ কৰি দিব এতিয়া দালচিনি টুকুৰা আৰু তেজপাত কিখনো অতৰাই দিম কাৰণ ইয়াৰ কামো শেষ হ'ল আৰু এইখিনি ভালদৰে ঠাণ্ডা হ'বৰ কাৰণে এদৰে খোলাকে ৰাখি থৈ দিম এইখিনি সময়তে যদি আপোনালোকে বিচাৰে গুটিখিনি সেপাৰেট কৰিব তেতিয়াহলে এখন হেৰেঙা চাকনিত এইখিনি সেকি ল'ব পাৰে ঠাণ্ডা হোৱাৰ পিছত এই জামখিনি আৰু বেছি ডাঠ হৈ গৈছে দেখিছে নহয় আৰু ইয়াৰ কালাৰটো ডাৰ্ক হৈ গ'ল একদম ধুনিয়া জামৰ কালাৰটো নিচিনা হৈছে কিন্তু এইটো কৰা দেখিছে না আমাৰ দুঠেঙিয়া মেকুৰী দুটা আছে নহয় সেই দুটাই আগতীয়াকে অকনমান টেষ্ট কৰি ললে ইয়াৰ এটা টেক্সচাৰটো সক কি ধুনিয়া জামৰ নিচিনা হৈছে এয়া এদৰে খাই পানি খুবেই ভাল পাব আপোনালোকে ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰিব জামৰ খাই পানি খুব ভাল লাগে ৰুটি পুৰি হক ভাতৰ লগতো খাব পাৰে বা ব্ৰেডৰ লগতো খাব পাৰে কিন্তু গুটিকিটা আপোনালোকে এনেও চুপি খায়ও ভাল লাগে সেইকাৰণে মই গুটিকিটা ৰাখি দিছো ৰেচিপিটো যদি ভাল লাগিলে তেতিয়া হলে ভিডিওটোক এটা লাইক দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰে যেন নতুন ভিডিঅলৈ আকৌ পুনৰ লগ পাম তেতিয়া হলে আজিলৈ আহিছো বাই বাই